নগেন আৰু পৰেশৰ দোকান ৰখিবলৈ চৰকাৰে আপোনাক দৰমহা দিছে হবলা। কিনো কোৱা হল মায়া, মই চকুতে আছিলো। থানাতো আকৌ কাম নাই, এটা মিছ কল মাৰি দিলে আহি যাওঁ। মই আলিক কৈ গৈছো আলি আপোনাৰ অফিচাৰ হবলা। আলিক কৈ গৈছে যে বৰলাকাই আজিৰ খণ্ডটি উপভোগ কৰক নিশা 10 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।